দুহেজাৰ ঊনৈছৰ ভইচ চেঞ্জৰ কুৱেশ্যনবিলাকো আপোনালোকে মাত্ৰ দুই ছেকেণ্ডত ছলভ কৰিব পাৰিব যোৱাকালি ভইচ চেঞ্জৰ ওপৰত এটা মক টেষ্ট দিয়া হৈছিলে বহুতে কৈছে ইজি লেভেলৰ কুৱেশ্যন আছিলে আপোনালোকে চাওক যে কনচেপ্ট কেনেকৈ এপ্লাই কৰা হৈছে কুৱেশ্যনত কেনেকৈ অপশ্যনবিলাক ডিল কৰা হৈছে কেনেকৈ অপশ্যনবিলাক এলিমিনেট কৰা হৈছে সেইটো ইম্পৰ্টেণ্ট হয় কনচেপ্ট আপোনালোকে ক্লিয়াৰ কৰি লওক তাৰপিছত দুহেজাৰ ঊনৈছৰ কুৱেশ্যনো মাত্ৰ দুই ছেকেণ্ডত ছল্ভ কৰিব পাৰিব ছ' কনচেপ্টটো ইম্পৰ্টেণ্ট হয় ইজি কুৱেশ্যন টান কুৱেশ্যন বুলি নহয় কনচেপ্টটো এপ্লাই কৰক আপোনালোকে ফাৰ্ষ্টৰ কুৱেশ্যনটো চাওক উই মাষ্ট এণ্ডিঅৰ হোৱাট উই কেনট কিয়ৰ প্ৰশ্নটো আছিলে উই মাষ্ট এণ্ডিয়'ৰ উই হোৱাট উই কেনট কিয়ৰ এটা কথা মনত ৰাখিব ভইচত টেন্সৰ চেঞ্জ নহয় কেতিয়াও টেন্সৰ কেতিয়াও চেঞ্জ ভইচত নহয় নেৰেচনত হ'ব কিন্তু ভইচত নহয় গতিকে গতিকে যিটো অজ্জলিভাৱ ইয়াত ব্যৱহাৰ কৰিছে কেনটটো সেইটো কেতিয়াও চেঞ্জ হৈ নাযায় কেনটৰ পৰা কেতিয়াও উডনট হৈ নাযায় বা কোডনত হৈ নাযায় যিটো কেনট আছে অক্জলিভাৱ চেঞ্জ থাকিব কাৰণ কাৰণটো হ'ল যে টেন্সৰ চেঞ্জ নহয় গতিকে অপশ্যন চি টো কাৰেক্ট ট্ৰান্সফাৰ ইয়াত কেনত আছে বাকীবিলাকত কেনত নাই মাত্ৰ দুই ছেকেণ্ডত হৈছে নে নাই হয় আনচৰত আপোনালোকে নিজেই হ'ব যদি আমি এক্সপ্লেইন কৰোঁ কি হ'ব হোৱাতটো হোৱাত আহিলে যিটো কেনত আছে কেনত লিখিলে বি কিয় ব্যৱহাৰ কৰিছে কাৰণ পেচিভ ভইচত ফিউচাৰ হ'লে মানে বি শব্দটো ব্যৱহাৰ কৰে ফিউচাৰ টেন্সত লগতে যিটো ভাব আছিলে তাৰ পাছ পাৰ্টিচিপেল ফৰ্ম কিঅ'ৰ টু কিয় হৈছে আৰু যিটো আছিলে মাষ্ট মাছ টু মাষ্টে লিখিলে তাৰপিছত বি লিখিছে কাৰণ ফিউচাৰৰ অবজেলিভ ধৰা হয় আৰু যিটো মেইন ভাব আছিলে তাৰ পাষ্ট পাৰ্টিচিপেল ফৰ্ম এন ডি অ'ৰ আৰু বাই লিখিলে যিটো ছাবজেক্ট আছে সেইটো অবজেক্ট আচ হৈ গ'ল মাত্ৰ দুই ছেকেণ্ডত আপোনালোকে গম পালে নেপালে কাৰণ টেঞ্চৰ চেঞ্জ নহয় গতিকে কেনত অক্জলিভাৱ লাগি থকাটো হ'ব চ' অপচন চি টো কাৰেক্ট টান্সোৱাৰ ক্লিয়াৰ আছেনে নাই তাৰ নেক্সট কুৱেশ্যনটো চাওক ওৱান মাষ্ট কিপ ৱানো কি হ'ব টেন্সৰ চেঞ্জ নহয় গতিকে যিটো অক্জলি ভাৱ থাকে সেইটো একেই থাকিব মাছটো মাষ্টে থাকিব ইয়াত আৰ আহি গ'ল গতিকে অপশ্যন এ টো গ'ল ইয়াতে ৱেৰ আহি গ'ল পাষ্টৰ গতিকে অপশ্যন ডিটো গ'ল হয় বি হ'ব নহ'লে চি হ'ব কাৰণ ইয়াতো মাষ্ট আছে ইয়াতো মাষ্ট আছে দুটাৰ ভিতৰত কোনটো হ'ব আপুনি ক'ব চি টো নহয় কিয় নহয় যিটো মেইন ভাব আছে কি তাৰ হ'লে পাষ্ট পাৰ্টিচিপেল ফৰ্ম ভি থ্ৰী হ'ব লাগে গতিকে অপশ্যন চি টো গ'ল অপশ্যন বিটো কাৰেক্ট হৈ যাব বুজি পালে নাই যদিহে টেন্সৰ কেতিয়াও চেঞ্জ নহয় গতিকে যদিহে আপোনালোকৰ প্ৰশ্নত এম থাকে হয় ইজ হ'ব নহ'লে আৰ হ'ব একে টেন্সৰ অক্জুলিভাৰ ব্যৱহাৰ হ'ব যদিহে ৱাছ থাকে হয় ৱাছ বা ৱেৰ হ'ব যদিহে হেভ থাকে হয় হেভ হ'ব নহ'লে হেজ হ'ব একে টেন্সৰ অক্জুলিভাৰ ব্যৱহাৰ হ'ব ইয়াত মাষ্ট আছে গতিকে মাছ টু মাষ্টে থাকিব বাকীবিলাক আৰ আৰু ৱেৰ লাগি থকাটো কেঞ্চেল কৰিলে হয় বি হ'ব নহ'লে চি হ'ব চি টো হ'ব নোৱাৰে কাৰণ ভাৰ্ভৰ পাছ পাৰ্টিচিপেল ফৰ্ম হ'ব ইয়াত নাই গতিকে ৱান্স প্ৰমিছেছ ৱান মাছ টু মাষ্ট ফিউচাৰ কাৰণে বি লগালে ভাৰ্বৰ পাষ্ট পাৰ্টিচিপেল ফ্ৰম কেব অপচন বি টু কাৰেক্ট আনচাৰ তাৰ নেক্সটটো চাওক যে মডাৰ্ণ মিনছ অফ কমিউনিকেশ্যন হেভ মেড লাইফ মাছ মোৰ কমফৰ্টেবল মডাৰ্ণ মিনছ অফ কমিউনিকেশ্যন হেভ মেড লাইফ মাছ মৰ কমফৰ্টেবল মাত্ৰ দুই ছেকেণ্ড মাত্ৰ দুই ছেকেণ্ডত আপোনালোকে নিজেই কৰক নিজেই কৰক গম পালে কি হয় পাৰফেক্ট এন্সৰ হয় হেভ আছে হয় হেভ আহিব নহ'লে বা হেজ আহিব আনচাৰত প্ৰথমত আছে ৱাছ কেনচেল থাৰ্ডত আছে হে পাষ্টত কেনচেল লাষ্টত আছে ইজ বিং প্ৰেজেণ্ট কণ্টিনিউছ আই এন জি আছে কেতিয়াও হ'ব নোৱাৰে হয় হেভ নলে হেছ হ'ব হেভ হেছ ইয়াত দেখিছোঁ অপচন বি টু কাৰেক্ট আনচাৰ অপশ্যন বি টু কাৰেক্ট আনচাৰ মাত্ৰ দুই ছেকেণ্ড তাতকৈ বেছি লাগিছে নেকি কনচেপ্ট ইজ দ্য পাৱাৰ মই সেইকাৰণে বাৰে বাৰে কওঁ যে কনচেপ্টটো ক্লিয়াৰ কৰক কনচেপ্ট ক্লিয়াৰ কৰিলে যিসকলে বেচিক ক্লিয়াৰ আছিলে এইটো কৰিব পাৰিবই ক্লিয়াৰ আছে যিটো অবজেক্ট আছিলে আপোনালোকে লাইফ এই লাইফটো ফাৰ্ষ্টত লিখিলে প্ৰেজেণ্ট পাৰফেক্ট কাৰণে হেজ ব্যৱহাৰ কৰিলে আৰু পাৰফেক্ট এন্সত বিন শব্দটো ব্যৱহাৰ কৰে আৰু ভাৰবাৰ পাছ পাতিছিলোঁ মেথ যি থাকি গ'ল লিখিলে মাছ মোৰ কমফৰ্টেবল মাছ মোৰ কমফৰ্টেবল লিখিলে বাই লিখিলে ছাবজেক্টটো লিখি দিলে মডাৰ্ণ মিনছ অফ কমিউনিকেশ্যন মডাৰ্ণ মিনছ অফ কমিউনিকেশ্যন ক্লিয়াৰ হৈছে অশংখ্যা এভৰি ওৱান পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ যিটো ইয়াৰ আগত ভিডিঅ' দিয়া হৈছিলে মক টেষ্ট বুলি ভইচৰ ওপৰত ভইচ চেঞ্জৰ ওপৰত তাত কমেণ্ট কৰিছে যে ইমান ইজি কুৱেশ্যন অসম তেে ছ' এতিয়া কথাটো হ'ল যে আপোনালোকে কনচেপ্টটোৰ ওপৰত ধ্যান দিয়ক কাৰণ দুহেজাৰ ঊনৈছত যিকেইটা কুৱেশ্যন আহিছিলে ভইচৰ তিনিটা কুৱেশ্যন আহিছিলে সেই তিনিটা কুৱেশ্যন দুই ছেকেণ্ডত কেনেকৈ ছল্ভ কৰিব পাৰি অলৰেডি ভিডিঅ' বনোৱা হৈছে যে দুই ছেকেণ্ডত কেনেকৈ ছল্ভ কৰিব তিনিটা কুৱেশ্যন খুব বেছি ছয় ছেকেণ্ড বা দহ ছেকেণ্ড চ' একেই কনচেপ্টৰ ওপৰত ধ্যান দিয়ক কেনেকৈ কুৱেশ্যন লগত ডিল কৰা হৈছে কেনেকৈ অপশ্যনবিলাক এলিমিনেট কৰা হৈছে সেইটো ইম্পৰ্টেণ্ট হয় ইজি কুৱেশ্যন টান কুৱেশ্যন বুলি একো নাথাকে যিটো আপুনি আপোনালোকে পাৰিম বুলি পাৰে এক্সামত সেইটো আপোনালোকৰ কাৰণে ইজি হ'ব পাৰে আন এজনৰ কাৰণে টান হ'ব পাৰে চ' ইজি টান বুলিবলৈ নাই কিন্তু কনচেপ্টটো কেনেকৈ এপ্লাই কৰিছে কুৱেশ্যনটো কেনেকৈ অপশ্যনৰ লগত ডিল কৰিছে সেইটো ইম্পৰ্টেণ্ট হয় চ' আপোনালোকে দুহেজাৰ ঊনৈছৰ ভইচ চেঞ্জৰ কুৱেশ্যনবিলাকো চাব কেনেকৈ হোৱাইৰ পৰা ষ্টাৰ্ট হ'লে হোৱাটৰ পৰা ষ্টাৰ্ট হ'লে কেনেকৈ ডিল কৰিব লাগিব সেইবিলাকো আমি ডিচকাছ কৰিম চ' আপোনালোকে চাওক যে প্লিজ থাকিলে কি কৰিব ইউ আৰ ৰিকুৱেষ্টেড টু বঢ়াব প্লিজ অৰ্থাৎ ইউ আৰ ৰিকুৱেষ্টেড টু ইয়াত ইউ প্লিজ আছে ছ' ইউ আৰ ৰিকুৱেষ্টেড টু গতিকে অপশ্যন চি আৰু অপশ্যন ডি টো কেঞ্চেল কৰিলে আপোনালোকে চ' তাৰনেক্স চাব যে যি আছে জাষ্ট ইউ আৰ ৰিকুৱেষ্টেড টু বা হ'ব বাকীবিলাক একেই লিখিব চ' প্লিজ অৰ্থাৎ ইউ আৰ ৰিকুৱেষ্টেড টু লিখিলে গিভ মি এ পেঞ্চিল যেনেকৈ আছিলে তেনেকৈ থাকিলে চ' অপশ্যন বি টো কাৰেক্ট হ'ব ইয়াত চেঞ্জ কৰি দি দিলে ইয়াত এটো নিলিখিলে গতিকে এইটো ৰং হ'ল ক্লিয়াৰ আছে প্লিজ থাকিলে জাষ্ট ইউ আৰ ৰিকুৱেষ্টেড টু বঢ়াব লাগে তাৰ নিশ্চয় চাওক যে ষ্টেণ্ড আপ ষ্টেণ্ড আপ মানে ইম্পাৰেটিভ চেণ্টেঞ্চ হৈছে ইম্পাৰেটিভ চেণ্টেন্সত আমি ছল্ভ কৰিবলৈ লেটৰৰ পৰা ষ্টাৰ্ট কৰিব পাৰোঁ যেনেকৈ আমি অলৰেডি ডিছকাছ কৰিছিলোঁ বা এনেকৈ কৰিব পাৰে ষ্টেণ্ড আপ মানে কি ষ্টেণ্ড আপ মানে থিয় হোৱা থিয় হোৱা বুলি কি কৰিছে থিয়া থিয় হোৱা বুলি ডাইৰেক্টলি কি কৰিছে অৰ্ডাৰ দিছে গতিকে ইয়াত লিখিব পাৰি যে ইউ আৰ অৰ্ডাৰ টু ষ্টেণ্ড আপ যেনেকৈ ইউ আৰ ৰিকুৱেষ্টেড টু গিভ্ট মি এ পেঞ্চিল আছিলে প্লিজ কাৰণে ৰিকুৱেষ্ট কৰা বুজাইছিলে ষ্টেণ্ড আপ মানে কাৰোবাক অৰ্ডাৰ দিয়া বুজাইছে গতিকে ইউৱাৰ অৰ্ডাৰটো লিখিছে ষ্টেণ্ড আপ ক্লিয়াৰ আছে গতিকে অপশ্যন এটো কাৰেক্ট হৈছে তাৰ নেক্সট কুৱেশ্যন চাওক যে হু মেড দিছ ডিছ চ' কি হ'ব যেতিয়া আপোনালোকে হু দেখিব হু দেখিলে সদায় বাই হোমৰ পৰা ষ্টাৰ্ট কৰিব ইয়াত বাই হোম ইয়াত বাই হোম ইয়াত বাই হোম আছে তাৰ নেক্সট চাব কি টেন্স হয় আপোনালোকে ক'ব এইটো পাষ্ট ইনডিফিনিট টেন্স হয় কাৰণ অজ্জুলি ভাৱ নাই ভাৰ্ভৰ পাষ্ট ফৰ্ম আছে কনচেপ্টটো ইম্পৰ্টেণ্ট হয় পাষ্ট ইনডিফিনিট বুলি গম পালে সদায় হেজ নাহে পাৰফেক্টেঞ্চ নাহে হেড নাহে চ' অপশ্যন বি টো ডাইৰেক্টলি কাৰেক্ট বুলি গম পাব চ' আপোনালোকে ইজি কুৱেশ্যন হওক এডভান্স লেভেলৰ কুৱেশ্যন হওক একেই কনচেপ্ট এপ্লাই কৰিব কি টেনচাৰ পাষ্ট ইনডিফিনিট টেঞ্চ ছ' ইয়াত পাষ্টৰে অজ্জলিভাৱ লাগিব ছ' হেট টু পাৰফেক্ট টেন হেজ টু পাৰফেক্ট টেনছ পাৰফেক্টেন্স নাহে গতিকে অপশ্যন বি টু কাৰেক্ট টান্সফাৰ হু ঠাইত বাই হোম লিখিলে পাষ্ট ইণ্ডিফিনিট কাৰণে ৱাজ আহিলে তাৰ নেক্সট আপোনালোকৰ অবজেক্টটো ডিছ ডিছ তাৰ নেক্সট যিটো ভাৰ আছে তাৰ পাষ্ট পাৰ্টিচিপেল ফৰ্ম মেড টু মেডেই হ'ব ক্লিয়াৰ আছে তাৰ নেক্সট কুৱেশ্যনটো চাওক যে দ্য প্ৰিন্সিপাল নৌচমি ডাইৰেক্টলি আপোনালোকে পাৰিব দ্য প্ৰিন্সিপাল নৌচমি মি টু আনিলে ছাবজেক্ট হিচাপে আই হ'ল প্ৰেজেণ্ট ইনডিফিনিট টেন্স হয় ভাৰ্বৰ লগত এছ আছে প্ৰেজেণ্ট ইনডিফিনিট টেন্স চ' প্ৰেজেণ্ট ইনডিফিনিট কাৰণে এম এম লাগিছে সকলোতে আই লগত এম লাগে তাৰ নেক্সট ভাৰ্বাৰ পাষ্ট পাৰ্টিচিপেট ফৰ্ম ন'ন আৰু এটা কথা মনত ৰাখিব ন' পিছত সদায় প্ৰিপৰেচন টু ব্যৱহাৰ কৰিব ছ' অপচন এ টু কাৰেক্ট আনচাৰ আই এম ন'ন টু দ্য প্ৰিন্সিপাল ক্লিয়াৰ আছে নেক্সটটো চাওক ৰাহুল উইল লক দ্য দৌৰ একেই ফিউচাৰৰ অজ্জলিভাৰ ছ' আপোনালোকে চাব যে টেন্সৰ চেঞ্জ নহয় উইল আছে উদ হৈ নাযায় গতিকে অপশ্যন বিটো কেনচেল তাৰ নেক্সট মই কৈছিলোঁ সদায় ফিউচাৰৰ অজ্জলিভাৱৰ লগত আপোনালোকে কনচেপ্টবিলাক ধ্যান দিব সদায় বি ই বি শব্দ লিখিব পেচিভ ভইচত ফিউচাৰৰ অক্জলিভাব চেল উইল কেন কুড যিয়ে নহওক সকলোবিলাকৰ লগত সদায় বি শব্দটো ব্যৱহাৰ কৰিব ছ' অপচন এড বি নাই গতিকে অপশ্যন এটো কেঞ্চেল চ' অপশ্যন চিটো কাৰেক্ট আনচাৰ হৈছে দ্য দৌৰ অবজেক্ট টু ছাবজেক্ট উইল তাৰপিছত বি ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম ডক্ট বাই ৰাহুল ক্লিয়াৰ আছে নিশ্চয় আপোনালোকে বুজি পাইছে কনচেপ্টটো এইটো কি হ'ব পাষ্ট ইনডিফিনিট টেঞ্চ পাষ্ট ইনডিফিনিট বুলি গম পোৱা লগালগ সদায় অক্জলভাৰ ৱাজ আহিব ৱাজ ইয়াত আছে ইয়াত আছে ইয়াত আছে তাৰ নেক্সট ইয়াত ৱাজ নাই গতিকে বি টো কেনচেল ইয়াত ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম নাই পেচিভ ভইচত সদায় ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম লাগিবই গতিকে অপশ্যন এটো কেঞ্চেল তাৰ নেক্সট হি ৱাজ স্কিল হি ৱাছ স্কিল আছে চ' ইয়াত বাই দা পুলিচ আছে কাৰণ ছাবজেক্টটো দা পুলিচ আছে সেইটো অবজেক্ট হিচাপে লিখিলে ডা পুলিচ হ'ব গতিকে অপচন ডিটো এপ্ৰোপ্ৰিয়েট হ'ব কিন্তু এইটো ভুল নহয় এইটো কাৰেক্ট হয় ইয়াত অবজেক্টটো লিখি দিয়া নাই ছ' এপ্ৰোপ্ৰিয়েট অপশ্যন ডিটো হ'ব তাৰ নেক্সটটো মাই ফ্ৰেণ্ডছ আৰ ৱাটিং দ্য মুভি মাই ফ্ৰেণ্ডছ আৰ ৱাটিং দ্য মুভি এইটো আপোনালোকে নিজেই কৰক কি টেন্স হয় আপোনালোকে ক'ব যে এইটো আই এন জি আছে সদায় কণ্টিনিউছাছ টেঞ্চ এম ইজ আৰ থাকিলে প্ৰেজেণ্ট কণ্টিনিউৱাছ আই এন জি থাকিলে কণ্টিনিউছ এম ইজ আৰ থাকিলে প্ৰেজেণ্ট কণ্টিনিউছ চ' আনচাৰ চালে প্ৰেজেণ্ট কণ্টিনিয়াছ ক'ত আছে এইটো হেড আছে গতিকে কেনচেল এটো হ'ব নেকি আপোনালোকে ক'ব আই এন জিৰ কাৰণে ইয়াত বিং শব্দটো লাগিব গতিকে এইটো কেনচেল চ' আপোনালোকে নিজেই কৰক সেইটো আপোনালোকে সম্পূৰ্ণ নিজেই কৰক অবজেক্ট টু ছাবজেক্ট এম ইজয়াৰ আই এন জিৰ কাৰণে বিং ভাৰ্বৰ পাছ পাৰ্টিচিপেট ফ্ৰম বাই মাই ফ্ৰেণ্ডছ হ'ব ক্লিয়াৰ আছে তাৰ নেক্সটটো ছাবজেক্ট ড'ট ইনচাল্ট দ্য ডিফ মেট ইম্পাৰ্টিভ চেণ্টেঞ্চৰ ছাবজেক্ট নাই লেটৰ পৰা ষ্টাৰ্ট কৰিছে লেট লিখিলে ডা ডিফ মেট অবজেক্টটো লিখিলে নট বঢ়ালে কাৰণ ইয়াত নট আছিলে তাৰ নেক্সট বি ই বি শব্দটো লিখিব লাগে আৰু ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম গতিকে অপশ্যন বিটো কাৰেক্ট হৈছে ড'ন টাচ দ্য ফেন্স এইটো আপোনালোকে নিজে কৰিব ছেইম কুৱেশ্যনে হেল্প দ্য পুৰ একে কুৱেশ্যনে নিজে কৰিব তাৰ নেক্সট এইকেইটা চাওঁ যে লেট মি ডু দিছ টাক্স আপোনালোকে ইয়াত লেট শব্দটো দেখা লগালে এইটো পেচিভ ভইচত আছে বুলি নাভাবিব কাৰণ পেচিভ ভইচত থাকিবলৈ ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম থাকিব লাগিব কিন্তু ইয়াত নাই ছ' এতিয়া এক্টিভ ভইচে হয় আনচাৰত পুনৰ লেটৰ পৰা ষ্টাৰ্ট কৰিলে অবজেক্টটো ছাবজেক্ট হিচাপে লিখিলা ডিছ টাস্ক তাৰ নেক্সট ইম্পাৰ্টিভ চেণ্টেঞ্চৰ পেচি ভইচ কৰোঁতে বি শব্দটো ব্যৱহাৰ কৰিব যদিহে লেট ব্যৱহাৰ কৰে বি শব্দটো ব্যৱহাৰ কৰিব তাৰ নেক্সট মেইন ভাৰৰ পাছ পাৰ্টিচিপেট ফৰ্ম ডু টু ডুডিত ডান হৈছে ক্লিয়াৰ আছে তাৰ নেক্সট বাই মি চ' ইয়াত বাই হ'ব ক্লিয়াৰ আছে ইয়াত বি শব্দত লিখা আছে কিন্তু ইয়াত বাই হ'ব তাৰ নেক্সট টু ছাবজেক্ট লেট হিম ডু দিছ টাক ডিছ ৱৰ্ক পুনৰবাৰ ইয়াত কি হ'ব যে লেট আছে আমি এইটো এক্টিভ ভইচত আছে কাৰণ ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম নাই ছ' লেটৰৰ পৰা ষ্টাৰ্ট কৰিম হয় এইটো নহ'লে এইটো হ'ব বি নহ'লে ডি তাৰ নেক্সট যি আছে অবজেক্টটো ছাবজেক্ট হিচাপে লিখক ডিছ ৱৰ্ক ডিছ ৱৰ্ক লিখিলে ছ' এটাস্ক নাই ৱৰ্ক আছে গতিকে ডাইৰেক্টলি অপশ্যন ডিটো কাৰেক্ট বুলি গম পাব তাৰ উপৰি লেটৰৰ পিছত সদায় বি শব্দটো থাকিব লাগিব পেচিভ ভইচত ভাৰ্বৰ পাছ পাৰ্টিচিপেল ফৰ্ম বাই যোনটো আছিলে হিম টু হিম হিচাপে লিখিলে ক্লিয়াৰ আছে নিশ্চয় বুজিছে তাৰ নেক্সটটো লেটাষ্ট প্লে এনেকুৱা ধৰণৰ বাক্য আপোনালোকে নেৰেশ্যন ক'ৰ্টে দেখা পাব ইম্পাৰ্টিভ চেণ্ডেঞ্চৰ নেৰেশ্যন ক'ৰ্টে লেটাছ প্লে ফুটবল তেনেকুৱা ধৰণৰ বাক্য পাব তাত চেডটো হ'লে ছাজেষ্টেড বঢ়াব লাগে আৰু কনজাংশ্যন হিচাপে তাতো আপোনালোকে ডেটে ব্যৱহাৰ কৰিব লাগিব ক্লিয়াৰ আছে আৰু য'তে লেটাছ থাকিব তাতে আপোনালোকে উই শ্বুট ব্যৱহাৰ কৰিব যদিহে আপুনি ইনক্লুডিং হৈ থাকে চ' অপশ্যন বিটো কাৰেক্ট হ'ব ক্লিয়াৰ আছে ইট ইজ ছেষ্টেড ডেট উই শ্বুড প্লে চেম কুৱেশ্যন আপোনালোকে এইটো চাব পাৰিব লেটাছ চিং ছেইম কুৱেশ্যন হয় আপোনালোকে নিজে কৰিব ছিট ডাউন ডিড হি বাই এ কাৰ এইটো আপোনালোকে নিজে কৰিব পাৰিব ডিড হি বাই এ কাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন কৰোঁতে আপোনালোকে চাব এইটো কি টেন্সত আছে এইটো ইয়াত বাই শব্দত দেখি পিনে এইটো প্ৰেজেণ্ট ইণ্ডিফিনিট বুলি নাভাবিব এইটো পাষ্ট ইনডিফিনিটত আছে কাৰণ হেল্পিং ভাৰ্বিডৰ হেল্প লৈছে আৰু যেতিয়া আপোনালোকে ডু ডিড আৰু দাস লগাব বাক্যত সদায় ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম বঢ়াব তাৰপিছত সেইকাৰণে ইয়াতো প্ৰেজেণ্ট ফৰ্ম বঢ়াইছে পাষ্ট ইনডিফিনিট বুলি গম পোৱাৰ লগে লগে সদায় ৱাছ বা ৱেৰ অগ্জলি ভাৱ থাকিব বাকী আপোনালোকৰ হেড হেড কিবা কিবি থাকিব সেইবোৰ কেনচেল কৰিব অপচন বিটো কেনচেল কাৰণ ইয়াত অক্জলি ভাৱে নাই পেচিভ হৈছে ইয়াত অগ্জলিভাৱ থকাটো মেণ্ডেটৰী হয় চ' অপচন এ টো কাৰেক্ট হৈছে কাৰণ পাছ ইণ্ডিফিন হয় চ' ৱাছ বা ৱেৰ আহিব এক থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ চ' ৱাছ আহিছে ভাৰ পাছ পাৰ্টিচিপেল ফৰ্ম বথ আহিছে বাই বথ পথ বাই আহিছে হি টো হিম হৈছে ক্লিয়াৰ আছে কোনো ধৰণৰ কনফিউজন নাই আপোনালোকৰ ইয়াৰ নেক্সট ভিডিঅ'ত আমি এইবিলাক কুৱেশ্যন ডিচকাছ কৰিম উইল ন' বডি ইণ্টৰগেটিভৰ ৱাই হুৱেৰ হুট হু এইবিলাক হু এইবিলাক আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আমি ইয়াৰ নেক্সট ভিডিঅ'ত ডিছকাছ কৰিবলৈ চেষ্টা কৰিম যদিহে ভিডিঅ'টো ভাল পালে লাইক কৰিব নিশ্চয় বুজি পাইছে কোনো ধৰণৰ কনফিউজন নাই যদি ক্লিয়াৰ হৈছে ক্লিয়াৰ শব্দটো লিখিব আশা কৰিছোঁ আপোনাৰ ভিডিঅ'টো বুজি পালে ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লক্ষ্যক ধন্যবাদ